প্ৰশাসনিক বিভাগৰ চিভিল চাৰ্ভিচত যাব বিচাৰে আৰু সাংবাদিকতাত ভালো অলপমান টান আছে। আমাৰ মামাই যিটো সিদ্ধান্ত লৈছিলে সেইটো খুবেই মামা মানে কোন মামা হিমন্ত মামা অতি মৰমৰ মামা আমাৰ। যদি ঘৰত কয় যে বিএ পাছ কৰিলে বিয়া হ'ব লাগে উত্তৰটো কি দিবা? ইয়াত সাংস্কৃতিক কাৰ্যসূচী আছে, কোনোবাই কবিতা আবৃত্তি কৰিব, কোনোবাই নাচিব গাব, সকলো এটা খুব ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হ'ব। মাদাৰ ইজ দ্য বেষ্ট টিচাৰ বুলি কয়, মই সেইটোৱে ক'ম। ছোৱালী মানুহ এজনী শিক্ষিত হোৱাটো বহুতো গুৰুত্বপূৰ্ণ। ৰিজাল্ট কেনেকুৱা? ৰিজাল্ট ভাল। আমাৰ এই বছৰত আমাৰ 10টা ডিষ্টিংচন আহিছে, 33টা ষ্টাৰ, 116টা ফাৰ্ষ্ট ডিভিজন। কিমান কষ্ট কৰিছে